নমস্কার বিশেষ সম্প্রচাৰ মাজুল আপোনালোকক স্বাগতম মই প্ৰাঞ্জল ছত্তীশগড়ৰ নিৰ্বাচন প্ৰথম পৰ্যায়ৰ ইতিমধ্যে সমাপন হ'ল দ্বিতীয় পৰ্যায় 17 নৱেম্বৰত আছে কিন্তু তাৰ পূৰ্বে পুনৰবাৰ সেই প্ৰসংগবোৰ আহিছে অনলাইন বেটিং এপৰ নামত ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলে 508 কোটি টকা লোৱাৰ প্ৰসংগটো শুভম সোনি মহাদেৱ এপ এই মহাদেৱ এপৰ স্বত্বাধিকাৰী শুভম সোনি এইগৰাকী শুভম সোনিৰ পৰাই ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলে 508 কোটি টকা উৎকোচ লোৱা বুলি অভিযোগ উত্থাপন হৈছিল ঠিক নিৰ্বাচনৰ আগে আগে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে এই অভিযোগ উত্থাপন কৰিছিল সমন জাৰি কৰিছিল ছত্তীশগড়ৰ মুখ্যমন্ত্ৰীগৰাকীলৈ সেই এপটো আনুষ্ঠানিকভাৱে স্বীকৃতি দিয়াৰ বাবে ছত্তীশগড়ত ভূপেশ বাঘেলে টকাখিনি লৈছিল কিন্তু সমগ্ৰ ঘটনাক্ৰমত এটা নতুন নতুন পাক আমি দেখিবলৈ পাইছোঁ ছত্তীশগড়ৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এটা প্ৰত্যুত্তৰ দিছে ভূপেশ বাঘেলে কৈছে যে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে এতিয়া কিছু জিৰণি লৈছে তেওঁলোকে অভিযোগটো দিলে সমনটো দিলে তাৰপাছত তেওঁলোকে জিৰণি লৈছে হয়তো তেওঁলোকে 17 নৱেম্বৰলৈকে জিৰণি ল'ব আকৌ 17 নৱেম্বৰৰ পাছতো হয়তো জিৰণি ল'ব তেওঁলোকৰো হয়তো পৰিয়াল আছে আৰু পৰিয়াল থকা মানুহ যিহেতু তেওঁলোকে জিৰণি লোৱাটো প্ৰয়োজন মানে বুজাবলৈ চেষ্টা কৰিছে কি ভূপেশ বাঘেলে এইটোৱে ক'বলৈ চেষ্টা কৰিছে নে কৰিছে নেকি যে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে সমন দিছে হয় কিন্তু সেই সমনৰ কোনো অৰ্থই নাই তেওঁক লৰাব নোৱাৰে সেইটোৱে ইংগিত দিছে নেকি ভূপেশ বাঘেলে ইতিমধ্যে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে ছত্তীশগড় ৰাজ্যখনৰ এজন কনিষ্টেবলক গ্ৰেপ্তাৰ কৰিছে ভীম সিং যাদৱ নামৰ কনিষ্টেবলজনক গ্ৰেপ্তাৰ কৰিছে যিজন কনিষ্টেবলৰ পৰা পাছপৰ্ট উদ্ধাৰ কৰা হৈছে তেওঁ ইউ এ ই ডুবাইৰ পৰা টকাৰ লেনদেন কৰিছিল যি 508 কোটি টকা সেই 508 কোটি টকা ভাগে ভাগে আনিছিলগৈ এই কনিষ্টেবলজনে আৰু সেইবোৰ টকা ছত্তীশগড়ৰ নিৰ্বাচনত প্ৰয়োগ কৰাৰ অভিযোগ উত্থাপন হৈছে এতিয়া ইতিমধ্যে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে বেনামী বহুকেইটা বেংক একাউণ্ট আৱিষ্কাৰ কৰিছে যিকেইটা বেংক একাউণ্ট এই মহাদেৱ এপৰ নামত আছে বিভিন্ন বেংকত আৰু তাৰ পৰা 15 কোটি টকা ফ্ৰিজ কৰিছে আৰু লগতে ছত্তীশগড়ৰ সমগ্ৰ ৰাজ্যখনতেই কুৰিয়াৰ ছাৰ্ভিচত অভিযান চলাইছে সেই কুৰিয়াৰ ছাৰ্ভিচত সেই হাৱালাৰ টকাবোৰ আহে বুলি অভিযোগ উত্থাপন হৈছে শুভমন সোনি বা শুভম সোনি শুভম সোনি যিজন মহাদেৱ এপৰ মালিক তেওঁ হাৱালাৰ জৰিয়তে টকাবোৰ প্ৰেৰণ কৰিছিল কনিষ্টেবলজনে গৈ ইউ এ ইৰ পৰা আনিছিলগৈ আৰু একাংশ টকা হাৱালাৰ জৰিয়তে প্ৰেৰণ কৰিছিল ইতিমধ্যে কুৰিয়াৰ ছাৰ্ভিচৰ পৰা 5.5 কোটি টকাও এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে জব্দ কৰিছিল তাৰ মাজতে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন হৈ গ'ল আৰু প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ সময়ত ভূপেশ বাঘেলে ক'লে যে মোৰ একো টেনশ্যন নাই কাৰণ মোক একো কৰিব নোৱাৰে কাৰণ এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ বিষয়াসকলে এতিয়া জিৰণি ল'ব আৰু জিৰণি ভালদৰেই ল'ব তেওঁলোকে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন সমাপন হোৱাৰ পাছতো তেওঁলোকে জিৰণি লৈয়ে থাকিব হেনো লগতে আন কেতবোৰ প্ৰসংগ ছত্তীশগড়ৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বিজেপিৰ নেতা ৰমন সিঙৰ প্ৰসংগ আহিছে এই ৰমন সিঙে উল্লেখ কৰিছিল যে এইবাৰ ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলৰ দল কংগ্ৰেছ দলটো বেয়াকৈ বিপৰ্যয়ৰ সন্মুখীন হ'ব ই ডিয়ে ইতিমধ্যে তাৰ প্ৰমাণ আগবঢ়াই দিছে বা দেখুৱাই দিছে ৰমন সিং যিটো সমষ্টিত জয়লাভ কৰিছিল তাৰ সময়ত সেই সমষ্টিটো এতিয়া ভূপেশ বাঘেলে দখল কৰিম বুলি ওলোটাই প্ৰত্যুত্তৰ দিছে মানে প্ৰথম পৰ্যায়ত 20টা সমষ্টি নিৰ্বাচন হ'ল বিগত 5 বছৰ আগতে সেই 20টাৰ 17খন আসন কংগ্ৰেছে দখল কৰিছিল এইবাৰ সেই 17খন আসনৰ সংখ্যা 18খনলৈ বৃদ্ধি পাব মানে ৰমন সিঙৰ সমষ্টিটোতো কংগ্ৰেছে জয়লাভ কৰিব বুলি দাবী কৰিছে এফালে ছত্তীশগড়ৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে ইডিৰ সমন আনফালে ৰাজনৈতিক দলৰ মাজত বোকাচতীয়াৰ খেল ভালদৰে ছত্তীশগড়ৰ ৰাজনৈতিক প্ৰেক্ষাপট এতিয়া জমি উঠিছে